মই যে ৰিয়ানক হেল্প কৰিলোঁ এই কথাটোত মানে খুব কম সঁচা, কাৰণ এটা মানুহক স্কুল টিচাৰে ফাৰ্ষ্ট আহিব পাৰে, কিন্তু সেই মানুহটোৱে নপঢ়িলে ফাৰ্ষ্ট আহিব নোৱাৰেতো। সেই ফাৰ্ষ্টটো নিজে কৰিছে, সেই নিজে কষ্ট কৰিছে। অলৰাউণ্ডাৰ মানুহ পাবলৈ খুব কম। ৰাজস্থান ৰয়েলছে ইউথ টেলেণ্টছক সদায় ছাপোৰ্ট কৰি আহিছে। ক'ৰবাত নে ক'ৰবাত ৰিস্ক ফেক্টৰ এটা থাকে নেকি আপোনাৰ? ৰিস্কটো বহুতেই আছে। ইয়াং মানুহক ল'লে কিমান ডাঙৰ ৰিস্ক হয়, বাট ইউ কেচ দেম ইয়াং এণ্ড মেক দেম গ্ৰ'। দেট ইজ লাইফ। বিড কৰিব লাগে, বিডৰ কাৰণে পইচা নাছিলে, সেইকাৰণে আমি ইয়াং প্লেয়াৰ্ছ লৈছিলোঁ। সেইটো আমি মন্ত্ৰা কৰিলোঁ তাৰপিছত, ইয়াং প্লেয়াৰ্ছ ল'লে আমি তেহেঁতক ট্ৰেইনিং কৰি ৰাখিব পাৰিম। অকশ্যন হৈছে, মেগা অকশ্যনৰ কথা যদি আমি কওঁ, তাত বহুত কেইজন ভাল টেলেণ্টক কিন্তু আপোনালোকেও হেৰুৱাবলগীয়া হ'ল। গতিকে এজ এ মেনেজমেণ্ট পাৰ্চপেক্টিভৰ পৰা যদি আমি চাওঁ, সেইটো আপোনালোকৰ বাবে সেই ডিচিজন লোৱাটো, সেই চিটুৱেশ্যনটো হেণ্ডেল কৰাটো কিমান বেছি টাফ হয়? It's a very difficult decision and it's an emotional decision. Yeah, জৰ্জ বাটলাৰ আমি এৰি দিছোঁ, সেই মানে তেওঁক এৰিব খোজাই নাছিলোঁ আমি, কিন্তু এনেকুৱা হৈ গ'ল পৰিস্থিতিটো, বিডিঙৰ এমাউণ্টৰ, তেওঁৰ ফিউচাৰটো চাই পেলাই, আমাৰ ফিউচাৰটো চাই এৰিব লগা হ'ল। কিন্তু ইটছ এ ভেৰি ডিফিকাল্ট ডিচিশ্যন এণ্ড ভেৰি ইম'চনেল। ইট ইজ ট্ৰু অফ অশ্বিন, ইট ইজ ট্ৰু অফ চেহেল, ইট ইজ ট্ৰু অফ ট্ৰেণ্ট বোল্ট। We love our players when they are with us and when they are not with us. I was running the first cricket tournament, league tournament in India called Charminar Challenge. Cricket star, we learned that the winner was one driver's son, Dilip Solanki. তাক জিকাই পেলাই আমি লেষ্টাৰশ্বায়াৰ ক্ৰিকেট ক্লাবত কাউণ্টি ক্ৰিকেট খেলিবলৈ পঠিয়ালোঁ। পেৰেলেলি ডিছকাশ্যনটো হ'ল যে কেনেকৈ আমি IPL চুৰু কৰোঁ। ললিত মোদীক আমি তাক ক'লোঁ আমিও টীম এটা লাগে, আমি প্ৰেজেণ্ট কৰিলোঁ। It was very high bidding process. Ambani, Adani, Ambani Junior, Anil Ambani. So আমি ক'লো chance এটা লওঁ। So we got the lowest bid for Rajasthan. 69 million at that point. So we were the first people to do organized sponsorship with BCCI for cricket. 89 we did the first private international match with Sharjah. So মই Assam Tribunal লগত কথা পাতিলোঁ, তহঁতক যদি মই ফুল এডটো আনি দিওঁ এটা ডাঙৰ টেণ্ডাৰ এডত, তহঁতৰ মোক কি ডিছকাউণ্ট দিবি? তেহেঁতে ক'লে 25%। তেহেঁতক ক'লোঁ মই 15 দিম। সেই 10%ত তেতিয়াই বিজনেছ আৰম্ভ। One idea can lead to another idea, and another idea can lead to money, and another idea can lead to money for more than one person. So the whole genesis of business is that in nature to আমি যদি destroy কৰোঁ, সবেই destroy হ'ব। অৰ্থনীতি আৰু প্ৰকৃতিটো একেলগে মিলোৱাৰ কাৰণে মই নেচাৰনমিক্সটো আৰম্ভ কৰিলোঁ। কাজিৰঙাত ইমানখিনি হোটেল খুলি দিছে, কাজিৰঙাই বেয়া হৈ যাব ন। কাজিৰঙাৰ যোনটো মানুহে মানে আশ্ৰয় বুলি ভাবিছিলে, প্ৰকৃতিৰ আশ্ৰয়, সেইটো বস্তুটো নাইকিয়া হৈ যাব ন ইমান হোটেল খুলিলে। ভাল মানুহ বেয়া মানুহ চবেই খুলি আছে তাত। যোনটো কাৰণে মানুহ গৈছে সেইটো কাৰণে মানুহ নোযোৱা হ'ব পাছত। মোৰ ফেইলিয়াৰ বেছি ছাকচেছতকৈ। মোৰ বিজনেছ যোনটো ভাইজাগত আছিলে সেইটো বন্ধ কৰিব লগা হ'ল। আমাৰ ৰাজস্থান ৰয়েলছৰ দুবাৰ আমাৰ মানে কেঞ্চেল হৈছে। এইটো অভাৰকাম কৰিবলৈ গোটেইকেইটা পেচেঞ্চ লাগে আৰু ছাপৰ্ট লাগে। নমস্কাৰ, মই আৰ্জে চন্দ্ৰিকা আৰু আপোনালোক সকলোকে স্বাগতম জনাইছোঁ ৰেডিঅ' গপশ্বপৰ আন এটি পডকাষ্টৰ খণ্ডলৈ। আজি আমাৰ পডকাষ্টৰ খণ্ডটি আমাৰ ষ্টুডিঅ'ৰ পৰা নহয়, এগৰাকী বিশেষ ব্যক্তিৰ বাসগৃহৰ পৰা আমি শ্বুট কৰি আছোঁ, আৰু তেখেত হৈছে অসমৰ তথা ভাৰতৰ জনপ্ৰিয় উদ্যোগপতি ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়া। তেখেত ৰাজস্থান ৰয়েলছৰ চেয়াৰপাৰ্চন। সকলোৱে তেখেতৰ বিষয়টো জানে, কিন্তু আজিৰ এই অনুষ্ঠানটিত আমি কিছু নজনা কথাহে জানিবলৈ চেষ্টা কৰিম। লগতে স্পৰ্টছৰ বিষয়ে, ৰাজস্থান ৰয়েলছৰ বিষয়ে বহুখিনি কথা তেখেতৰ সৈতে পাতিবলৈ চেষ্টা কৰিম। গতিকে আশা কৰিছোঁ আপোনালোকে চাই ভাল পাব। পলম নকৰি আৰম্ভ কৰোঁ তেন্তে আজিৰ পডকাষ্টৰ খণ্ডটি। চ' বৰ্তমান তেন্তে আপোনাৰ খবৰ কেনেকুৱা চলি আছে? প্ৰথমে সেয়া জানিব বিচাৰোঁ। মোৰ খবৰ ইমান ভাল নহয়। মোৰ মানে গাটো কালিৰ পৰা বেয়া লাগি আছে। আজি মানে মই ইণ্টাৰভিউটো কেঞ্চেল কৰিম বুলি ভাবিলোঁ, কিন্তু তুমি ইমান কষ্ট কৰি আছা ইমান দিনৰ কাৰণে যে ইণ্টাৰভিউটো দিম বুলি, সেইকাৰণে মই ইণ্টাৰভিউটো কৰিলোঁ। মোৰ ক'ৰবাত ফুড পয়জনিং হ'ল নেকি তেনেকুৱা যেন লাগে, কিন্তু সেইকাৰণে ইমান ভাল নহয়। কিন্তু এনেই মানে খেলাৰ মানে বাবে আমাৰ ট্ৰেইনিংটো ভালেই। কালিতো you all saw the match. So it was a good game of cricket, but it was not a good game for us to lose. But you can't win. The fact that we gave a good competition. Definitely. I think the cricket was fantastic yesterday. The kind of runs the people scored, it was too good. মানে সঁচাকৈ ক্ৰিকেটটো চাব গ'লে মানে কালি মানে একদম marvel of the game to
কালি মেচতে ওলাইছে হয় স্যার গতিকে আপোনাৰ বিষয়ে প্ৰথমে মই অলপ জানিব বিচাৰিম আমাৰ দৰ্শকসকলেও নিশ্চয় জানিব বিচাৰিব লগতে মই যিমানটো জানো ধৰক আপুনি চাহ এগৰাকী মানে ধৰক চাহ বাগানত আপুনি সৰুৰ পৰা ডাঙৰ দীঘল হৈ আহা তাৰ পৰা আপুনি ভাৰতৰ এগৰাকী বিখ্যাত উদ্যোগপতি হ'ল গতিকে সেই যাত্ৰাটো কিদৰে আৰম্ভ হৈছিল সেয়া যদি আমাক অকণমান জনায় নহয় মই ক'ৰ পৰা আৰম্ভ কৰোঁ মোৰ আজু ককা টি গাৰ্ডেনৰ হেড ক্লাৰ্ক আছিলে মোৰ ককা দেউতা টি গাৰ্ডেনৰ উকিল আছিলে আৰু মোৰ দেউতা টি গাৰ্ডেনৰ খেতিয়ক আছিলে আৰু মই টি গাৰ্ডেনৰ চেয়াৰমেন আছিলোঁ টাটা টি আমাৰ 4 জেনেৰেশ্যন অসমৰ টিৰ লগত মানে যুক্ত আছে আৰু সেই বস্তুটো নহয় আমি মানে বহুতখিনি আগ্ৰহেৰে কথা পাতোঁ কাৰণে এই যিমানবোৰ অসমৰ মানুহ আছে বা চাহ আছে ইকনমিটো সেইকাৰণে মোৰ মানে খুব এটা দুৰ্বলতা আছে অসমৰ টি গাৰ্ডেনৰ যিমানবোৰ খেতিয়ক আছে নহয় চবৰ কাৰণে আৰু মই ভাবোঁ তেহেঁতৰ লাইফক ইম্প্ৰুভ কৰিবলৈ মই মানে চেষ্টা কৰোঁ এই হিচাপে মই যেতিয়া চেয়াৰমেন আছিলোঁ টাটা টিৰ বা ডিৰেক্টৰ আছিলোঁ 8 বছৰৰ কাৰণে মই বহুত চেষ্টা কৰিলোঁ যাতে তেওঁলোকক হেল্থ কেয়াৰ আৰু এডুকেশ্যনটো ভাল কৰিবলৈ ছাকচেছফুল আধা ছাকচেছফুল হোৱা নাই সেইকাৰণে মই ভাবোঁ সেই জাৰ্ণিটোত মই বহুতখিনি শিকিলোঁ মানুহক চাবলৈ মানে ইম্পৰ্টেঞ্চ হয় মানুহক যদি আমি নাচাওঁ কাৰণে মানুহ মাত্ৰেইতো আমি কাম কৰি আছোঁ আৰু আমাৰ ছ'চিয়েল ডাইমেনশ্যনটো চবেই কাম কৰে প্ৰফিটৰ কাৰণে হয়তো বহুতে কাম কৰে ফেমিলিৰ কাৰণে বহুতে ষ্টেটৰ কাৰণে মই ভাবোঁ যে এই যে এটা উদ্দেশ্য লৈ যাতে মানুহৰ উন্নতি হয় সেই বস্তুটো মানে লৈ পেলাই মই আগবাঢ়োঁ তাৰে পৰা মই বাগানৰ পৰা আহি পেলাই মোৰ দেউতা কোৱালিফাইড মানুহ আছিলে তেওঁ উকিল আছিলে মোক উকিল পঢ়িব ক'লে মোৰ উকিলত ইমান ইণ্টাৰেষ্ট নাছিলে মই সেইটো বাদ দিলোঁ মানে মই আচলতে মই IAS দিলোঁ IASত ফেইল হ'লোঁ IASত মানে 2বাৰ চেষ্টা কৰিলোঁ 2বাৰেই ফেইল হ'লোঁ IAS নোহোৱাৰ কাৰণে মই ক'লোঁ কিবা আৰু বেলেগ কি কৰোঁ সেই তেতিয়া মই কটন কলেজৰ পৰা ফিনিছ কৰিছোঁ মই কটন কলেজত 2 বছৰ আছিলোঁ এবছৰ ছেইণ্ট এডমান্স কলেজ শ্বিলঙত আছিলোঁ সেইটো এটা কাহানী আছে মই দিল্লীত গ'লোঁ হোষ্টেল একমডেশ্যন নাপালোঁ সেইকাৰণে ঘূৰি আহিলোঁ এডমান্স স্কুলত পঢ়াৰ কাৰণে এডমান্স কলেজতে এডমিশ্যনটো ভালকৈ আৰু হৈ গ'ল তাৰপিছত মই কটনত আহিলোঁ কটনত ইকনমিক্স পঢ়িম বুলি ল'লোঁ ইকনমিক্স অনাৰ্ছ পঢ়িলোঁ গ্ৰেজুৱেটো কৰিলোঁ কিন্তু এটা মানে বস্তু মোৰ মনত নাই কটনত কি পঢ়িলোঁ কি ইকনমিক্স শিকালে মই নিজে নাজানো মোৰে দোষ মানে তাতে হিষ্ট্ৰী কৰা মই মানে যে কটনত গৈ পেলাই কি 3 বছৰ কটালোঁ মোৰ মনত নাই কিন্তু এটা কথা মনত আছে যে মই মানে বহুত বন্ধু আৰু বান্ধৱী কৰিলোঁ আৰু মোৰ বান্ধৱী যোনজন আছিলে তেওঁ গাড়ী এখন আছিলে আৰু তেওঁ সদায় গাড়ীখন লৈ আনে মই গাড়ীখন চলাওঁ কিমানখিনি মোৰ কলেজৰ কথা মনত আছে বেলেগ ইমানখিনি কথা নাই কিন্তু এইবোৰে এইটো এডুকেশ্যন হয় হয়তো মোৰ গ্ৰেজুৱেশ্যনটো বেলেগ কিন্তু গ্ৰেজুৱেশ্যন অফ লাইফ ইজ মোৰ ইম্পৰ্টেণ্ট দেন গ্ৰেজুৱেশ্যন অফ ডুইং স্কুল ডুইং কলেজ এণ্ড গেটিং গুড মাৰ্কছ দ্য আণ্ডাৰষ্টেণ্ডিং এণ্ড লাৰ্ণিং from understanding labor management, which my father, grandfather and all used to do, understanding how you get out of one college, you cannot get a hostel, then you have to change the transference of subjects. Then from St. Edmunds to Cottonot, hey transfer korible, hey process to, moi mane janibole bahut hari. Cottonot jeti ahu mor bondhu bandhobi iman hol, hetu eto life or learning hol, noy bahut kini. And mane it was very interesting that মানে যিমানখিনি মোৰ বন্ধু বান্ধৱী আছিলে মানে তেওঁলোকৰ পৰা এটা শিকিলোঁ one special friend learned anthropology so she taught me anthropology আৰু সেই বস্তুটো মোৰ anthropologyত মই যদি পৰীক্ষা দিলোঁ হয় সেইটোত মাৰ্ক বেছি পালোঁ হয় ইকনমিক্সতকৈ because I learned from her so I think the whole idea is that how do you take life's learning in retrospect and say which one taught you what so I think I'm a graduate of life and living, not a graduate from Cotton College. So, he বস্তুটো মানে জানাটো খুব উচিত জীৱনৰ পৰা আসলে যি শিক্ষা পোৱা যায় হেতু কথা আপুনি হয়তো বুজাব বিচাৰিছে সেয়া বেছি মানে গুৰুত্বপূৰ্ণ বা ইম্পৰ্টেন্ট হয় হয়তো জীৱনৰ বাবে গতিকে তাৰ পাছত আপুনি হয়তো মুম্বাইলৈ গ'ল তাত আপুনি আৰম্ভ কৰিলে আপোনাৰ নাই মোৰ তাৰ পাছত মই মুম্বাইলৈ যোৱা নাই মই তাৰ পাছত আসলতে কলিকতাত গ'লো কলিকতাত মোৰ ইম্পালা এডভাৰটাইজিং বুলি এটা কোম্পানী আছিলে সেইটো কেনেকৈ হ'ল মানে আৰু বেছি ক'ব নোৱাৰি কিন্তু
মই কেলেণ্ডাৰ বিক্ৰী কৰিব গ'লোঁ তাত সেই সময়ত কেলেণ্ডাৰবোৰ মানে বহুত প্ৰিণ্ট হয় আৰু এই কেলকাতা এজেঞ্চিবোৰে কেলকাতা মানে কেলেণ্ডাৰ প্ৰিণ্ট কৰিবলৈ মানে বহুত লাভ হয় ইম্পালা এডভেণ্ট দিলীপ দাসগুপ্তা তেওঁ মোক ক'লে এইটো ল আমি সেইটো কৰিলোঁ কিন্তু এই কেলেণ্ডাৰ অৰ্ডাৰটো নাপালে সেই নাপাওঁতে শ্ৰীগুৰু প্ৰেছৰ লগত কৰিছিলোঁ সেই কেলেণ্ডাৰ অৰ্ডাৰটো নাপাওঁতে তেওঁলোকে ইয়াৰ অফিচটো নুখুলিলে তেতিয়া সেইটো এটা মানে মানে মোৰ ছেটবেক হ'ল তাৰপাছত হ'ল যোনজন ইম্পালাত আছিলে নিমাই মুখাৰ্জী বুলি তেওঁ ইংলেণ্ডৰ পৰা তেওঁ ক'লে আমিতো বাদ দিব নোৱাৰোঁ বেলেগত যাওঁ তেওঁ গৈ পেলাই ক্লাৰিয়ন এডভাৰটাইজিং যোনটো নম্বৰ 1 নে 2 হৈ আছে ইণ্ডিয়াত তেতিয়াতো নম্বৰ 1 আছিলে তেওঁ ক'লে তেওঁলোকক তহঁত আমি মানে অসমত ব্ৰাঞ্চ ছেটআপ কৰি আমাৰ ইমানখিনি ক্লায়েণ্ট আছিলে সেই তেতিয়া ফাৰ্ষ্ট ক্লায়েণ্ট আছিলে আমাৰ অশোক পেপাৰ মিল অশোক পেপাৰ মিলটো খোলা কথা আছিলে মিষ্টাৰ অধিকাৰী আছিলে AIDC তেওঁ মেনেজিং ডিৰেক্টৰ আছিলে তেওঁ মোক ক'লে যে আমাৰ এটা এডভাৰটাইজিং কৰি দিয়ে মই এডভাৰটাইজিং তেনেকৈ নহয় কমিউনিকেশ্যন মই নিজে নাজানো মই এক্সপাৰ্টক কওঁ AIDCৰ যোনটো লগো আছে AIDC তাত যে স্মোক আছে ইণ্ডাষ্ট্ৰী সেই লগোটো মই ডিজাইন কৰা মই ডিজাইনিঙত নহয় মোৰ টিমটোৱে ডিজাইন কৰে এইটো ভুল হৈছে মই কোৱাটো মানে মোৰ টিমটো বাট আই ৱাজ দ্য মেনেজাৰ ইন চাৰ্জ টু চেল ইট চ' আই সোল্ড দেট AIDC logo. Then Adhikari said, why don't you do the opening ceremony address for Mrs. Gandhi is coming for Ashok Paper Mill in Jaggigopa. Bira down ad said, Bonalu, Mrs. Gandhi trip to cancel for it. Moi kolo, je itetu bad dibo nwari. So they told me that, why don't you, what do you call, see what else we can do. Then we went to ASAB, eta SD Gupta boli manu ejon asile. মানে ইয়াৰ মাজত বহুত কাহিনী আছে টাইম তোমালোকৰে নহ'ব মোৰ টাইম আছে যে বেসিক্যালি SD গুপ্তা জেনাৰেল আছিলে হি AACBৰ আছিলে ক'লে কি আইডিয়া আছে মই কৈছোঁ তহঁতৰ এডবোৰ আহি থাকে এই টেণ্ডাৰ এড এটা নামৰূপ এটা চালিকাঠি এটা বংগাইগাঁও মই গোটেইবোৰ মই যদি কৰি দিওঁ তহঁতক 15% কনচেশ্যন দিম মই আসাম ট্ৰিবিউনৰ লগত কথা পাতিলোঁ তহঁতক যদি মই ফুল এডটো আনি দিওঁ এটা ডাঙৰ টেণ্ডাৰ এডত তহঁতৰ কি মোক কি ডিছকাউণ্ট দিবি তেহেঁতে ক'লে 25% তেহেঁতক ক'লোঁ মই 15 দিম সেই 10%ৰ তেতিয়াই বিজনেছ আৰম্ভ সেই 10%ৰ দালালি কৰোঁতে মই মানে বস্তুটো এই ক্লাৰিয়নক দিলোঁ টেণ্ডাৰ এডভাৰটাইজিং চ' উই বিকেম ওৱান অফ দ্য বিগেষ্ট টেণ্ডাৰ এডভাৰটাইজিং পিপল ইন ইণ্ডিয়া because all tender people came to us because we were giving a discount with papers did not give them so sobe to paisa khela na so but we gave them an idea to centralize it hey centralization to anasile so one idea can lead to another idea and another idea can lead to money and another idea can lead to money for more than one person so the whole genesis of business is that how do you make blocks and how do you understand what is a small thing to make a big thing সেইটো কৰোঁতে এদিন মই মানুহ এজন লগ পালোঁ কেনেকৈ মই চিগাৰেট খাইছিলোঁ তেতিয়া মই ইণ্ডিয়া কিংছ বুলি চিগাৰেট এটা আছিলে চ' সেই চিগাৰেটটো বেয়া আছিলে তেতিয়া মই তাৰ মানুহবোৰ মোৰ লগৰ ল'ৰা ধীৰাজ কাকতি বুলি আছিলে তেওঁ ঢুকালে ধীৰাজক ক'লোঁ যে ব'ল আমি ITCৰ অফিচত যাওঁ তেওঁ ক'লোঁ কিয় বেয়া চিগাৰেট কিয় দিছ আমাক তেতিয়া মই গ'লোঁ তেহেঁতক বেয়া চিগাৰেট তেহেঁতে কৈছে নাই এইটো বেয়া নহয় এইটো বহুত দিনৰ পুৰণা কোনোবাই মানে ক'ৰবাত লুকাই থৈছিলে পানী চানী সোমাই গ'ল চ' দে ছেড অ'কে উইল গিভ ইউ ওৱান কাৰ্টন ইন দিছ প্লেচ তেতিয়া মই মেনেজাৰজন লগ পালোঁ মেনেজাৰ ক'লেতো তইতো বহুত মানে সি চালু নক'লে আৰু কিন্তু স্মাৰ্ট বুলি কৈছিলে কিন্তু আচলতে সি মিন কৰিছিলে তই ইউ হেভ গট আ বেড ষ্ট্ৰিক ইন ইউ এণ্ড আ গুড ষ্ট্ৰিক ইন ইউ চ' ৱাই ডোণ্ট ইউ গিভ মি আ CV চ' দেন আই গট ইনভাইটেড টু ITC to become a trainee. But they gave me ITC trainee in hotels division. The first hotel of ITC in 1975 was set up in Chola Hotel in Chennai. But I did not take it. My loana hetu makolo na mukhetu nalage. Tete aru eta ITC mane logot ek colleague ejon asile VST Charminar challenge. Charminar asile. Ei Charminar boli cigarette eta I ended up wanting to make money out of that India Kings, it go play. I ended up in the lowest brand of cigarette, Charminar. So I joined as assistant manager there. But my luck was good. Within 3 years, I was posted in different places and I got promoted to
being the head of the region. I do not know how all that happened. Some luck and some happenstance. Manu nasile kiba hol. He teneke mane default promotion palu. So finally, I was running the first cricket tournament, league tournament in India called Charminar Challenge. It became a league tournament, but Charminar Challenge was a bilateral tournament. So we not only did that, we did promotions of motor racing, we did promotions of horse racing, Invitation Cup. So globally, I became very well known to be the guy who was doing a promotion. Then I joined ITC. ITC and VST are sister companies. And I got promoted, and then I was sent to England, Southampton, British American Tobacco. So that was a parent company of this. Right. So that is how the journey was. হয় স্যাৰ চ' ক্ৰীড়াৰ সৈতে বা স্পৰ্টছৰ সৈতে আপোনাৰ যাত্ৰাটো কেনেকৈ আৰম্ভ হ'ল ধৰক ৰাজস্থান ৰয়েলছৰ কথাই কওঁ বা IPLৰ যেতিয়া ষ্টাৰ্ট হৈছিল IPL 2008ত সেই সময়ত আপুনি এজন তাৰ মুখ্য ব্যক্তি আছিল গতিকে সেই যাত্ৰাটো অকণমান যদি কয় কেনেদৰে আৰম্ভ হৈছিলে No, সেইটো অলৰেডি ক'লোঁ মই যেতিয়া VSTত সোমালোঁ আমি অলৰেডি স্পন্সৰশ্বিপটো ক্ৰিকেটৰ ফাৰ্ষ্ট কৰিলোঁ এই মানে 50 অভাৰ মেচত আমি গুৱাহাটীত আনিছিলোঁ 82ত So we are the first people to do organized sponsorship with BCCI for cricket. Okay. Then I got transferred to ITC in 89. We did international cricket and individually, I as brand manager Wills, created a thing called Wills International. And Wills International, we played in Sharjah. We did it from Bangladesh, Pakistan, ourselves. So I went to all these countries to get their teams of Wills winners to come and play in Sharjah. That is how Sharjah did his first international match. They opened in 85, 89, we did the first private international match with Sharjah. So Sharjah is now famous, but at that time, it was not as famous. So that was the journey in cricket. Okay. After I left ITC 20 years, I started my own business in IT. In that IT business, I was not knowing what to do when I met one person called Manoj Badale. So Manoj was a friend of mine because he came to me when I was in Hutchison. In between all this, I joined telecom and launched the first cellular phone in India on the 15th of September 95. First cellular phone in India. Hutchison, Hutch Max boli koisle. Password Vodafone hol ite. So we were basically the first people. So Manoj and all came to sell me some products from a consulting company called Monitor. So they said they're going to do business and all. I kept in touch, and after 1 year, they made me an offer that why don't you join us? I was keen to join them because I was waiting for them to say it. And we started the most important thing in Vizag, data center. We were one of India's first BPOs. We had 500 people. But as my luck would have it, as I've been telling you some bits of the story, not everything was successful. And Vizag, 3 বছৰ পাছত 500টা মানুহ আমি ভলেণ্টাৰী ৰিটায়াৰমেণ্ট দিব লগা হ'ল কাৰণ ইট ফেইল দ্য মডেল আমি যোনটো বিলাতৰ পৰা আনিছিলোঁ বস্তুটো কনভাৰ্ট কৰিবলৈ ডিজিটেল কনভাৰ্চন সেই বস্তুটো ফেইল হ'ল চ' উই হেভ টু ক্লোজ ইট ডাউন আই ষ্টিল ৰিমেম্বাৰ আই ৱাজ ভেৰি ইমোশ্যনেল when I announced that. We gave people 1 year's notice that they could find other jobs. In retrospect, I think I would not have closed it, but now it's too late, it's closed. And then we came upon this idea that India in 2006 or 7, kun bosar asle 2007, South Africa? Cricket. South 7. 2007. So আমি যেতিয়া ভাল কৰা নাই মোক পাৰ্টনাৰ মোক ক'লে ইমান ডাঙৰ কাণ্ট্ৰি আমি কিয় ভাল কৰিব নোৱাৰোঁ so we started a thing called Cricket Star. Our main sponsor at that time was Unilever and Airtel, and we got Doordarshan and we got আৰু এটা কোম্পানী আছিলে সেই দুইটাকে মিলাই পেলাই আমি হেৰি কৰিলোঁ এই কি কয় স্পন্সৰশ্বিপটো Cricket Star. We learned that the winner was one driver's son, Dilip Solanki. তাক জিকাই পেলাই আমি লেষ্টাৰশ্বায়াৰ ক্ৰিকেট ক্লাবত কাউণ্টি ক্ৰিকেট খেলিবলৈ পঠিয়ালোঁ চ' হি ইজ দ্য ফাৰ্ষ্ট ক্ৰিকেট ষ্টাৰ তেতিয়া লগে লগে পেৰেলেলি ডিছকাশ্যনটো হ'ল যে কেনেকৈ আমি হেৰি IPL চুৰু কৰোঁ ললিত মোদীক আমি তাৰ ক'লোঁ আমিও টীম এটা লাগে আমি প্ৰেজেণ্ট কৰিলোঁ ইট ৱাজ ভেৰি হাই বিডিং প্ৰচেছ আম্বানী আদানী আম্বানী জুনিয়ৰ অনিল আম্বানী চ' আমি ক'লোঁ চান্স এটা লওঁ চ' উই গট দ্য লোৱেষ্ট বিড ফৰ ৰাজস্থান 69 million at that point. And so because we got the lowest bid, we got the franchise.
So that was the beginning of our journey. And that year we won it, but we got Shane Warne to come, and he was such a delightful character that he added glamour, and he also won us the trophy. So we are more known for winning the original trophy than all the time known because we take unknown players, we take young players, and we help them to promote. So that is the journey in cricket. But cricket is also a business, and IPL became a business. Today the valuations are very high. That time we did not know it will be so high. We thought it will be great. And in between we also got terminated twice because of wrongdoings. Some misdoings, some wrongdoings, not of our fault. So the court has actually exonerated us. And amak mane kiman kini support dile court e moi mane kobo nwaru kan tente hoytot gol. And we won it basically because we told the truth and we didn't violate any legal point. So that is very important. গতিকে স্যার ৰাজস্থান ৰয়েলছৰ বিষয়ে আপুনি এইখিনি কথা ক'লে কিদৰে যাত্ৰাটো আৰম্ভ হৈছিল আৰু লগতে আপুনি কৈছে যে সদায় দেখা যায় যে ৰাজস্থান ৰয়েলছে ইউথ টেলেণ্টছক সদায় ছাপোৰ্ট কৰি আহিছে, সদায় তেওঁলোকৰ ওপৰত ইনভেষ্টমেণ্ট কৰি আহিছে। গতিকে এইটো কিমান এটা ধৰক ডিফিকাল্ট টাস্ক হয় যে সেই কেইজন পটেনচিয়েল যুৱকক চিলেক্ট কৰি পিনে তেখেতসকলক বেক দিয়াটো, আৰু তাত ক'ৰবাত নহয় ক'ৰবাত ৰিস্ক ফেক্টৰ এটা থাকে নেকি আপোনাৰ? কাৰণ কি এটা খুব আৰ্লি এজতে তেওঁলোকক এটা ডাঙৰ অপৰচুনিটি দিয়া হয় দেখা যায়। মই ভাবো যে ক্ৰিকেটটো নহয় আচলতে নতুন স্পৰ্ট হয় আমাৰ কাৰণে ইণ্ডিয়াত। এই ক্ৰিকেটটো 1970-80 পৰা হৈছে, সেইকাৰণে নতুন বুলিয়ে ক'ব পাৰি 20-30 ইয়াৰ্ছ। ক্ৰিকেটটো বহুত খেলিছিলে ৰঞ্জি ট্ৰফি, যোনটো ৰঞ্জিত সিংজী, দিলীপ সিংজী 1930ত। সেইকাৰণে এতিয়া যেতিয়া IPL আৰম্ভ হ'ল চবেই নতুন, কিন্তু পুৰণা যোনে টেষ্ট প্লেয়াৰ আছিলে নহয় তেওঁলোকে ইয়াত ট্ৰান্সফাৰ হ'ল। কিন্তু নতুন প্লেয়াৰ যিমানবোৰ নতুন আছিলে নহয় প্ৰায় য়াং মানুহ আছিলে যোনে কাউণ্টি ক্ৰিকেট খেলে, ইণ্টাৰনেশ্যনেল হয়। যোনবোৰ মানে প্লেয়াৰ হয়তো ৰিজেক্ট হৈছিলে বা চাইড লাইন হৈ গ'ল, টেষ্ট ক্ৰিকেট খেলিব পৰা নাই, তেওঁলোকে ইয়াত আহিলে। সেইকাৰণে ইট ইজ ভেৰি ইম্পৰ্টেণ্ট টু ন' ডেট চবেই য়াং। তাৰ মাজতে আমি মানে তাতকৈও য়াং মানুহ ল'লোঁ। সেইকাৰণে আমাৰ এভাৰেজ টিমটো কোনেও কেলকুলেট কৰা নাই। মই ভাবোঁ এই যোনটো আমাৰ টিমটো আছে ন এইবাৰ চবতকৈ য়াংগেষ্ট হয় নেকি, এভাৰেজ এজটো বোধ হয় 24 নে 20 তেনেকুৱাই হ'ব। বেলেগবোৰ টিম 25-26 হ'ব, কিন্তু চবেই য়াং। এইটো নহয় যে খালি আমাৰ টিম। আমি য়াং প্লেয়াৰ ইনভেষ্ট কৰিছিলোঁ, সেই কথাটো কৰিছিলোঁ 2008ত যেতিয়া আৰম্ভ হয়। কাৰণে তেতিয়া কোনো আননোন প্লেয়াৰ্ছ আৰু য়াং প্লেয়াৰ্ছ, সেইটো আমাৰতো উপায় নাছিলে, পইচা নাছিলে, বিড কৰিব লাগে, বিডৰ কাৰণে পইচা নাছিলে। সেইকাৰণে আমি য়াং প্লেয়াৰ্ছ লৈছিলোঁ। সেইটো আমি মন্ত্ৰা কৰিলোঁ তাৰপিছত যে য়াং প্লেয়াৰ্ছ ল'লে আমি তেহেঁতক ট্ৰেইনিং কৰি ৰাখিব পাৰি। কিন্তু IPLৰ ছিষ্টেম এনেকুৱা যে 3 বছৰে প্লেয়াৰবোৰ এৰি দিব লাগে। চ' ইট ডাজন্ট মেটাৰ ইভেন ইফ উই লুজ, বেলেগে গেইন কৰিব। সেইকাৰণে বহুতখিনি প্লেয়াৰ আছে আমাৰ লগতে ট্ৰেইন কৰা বা বেলেগৰ লগত ট্ৰেইন কৰা আমাৰ তাত আহিছে। আমাৰ দলটো সেইকাৰণে সদায় য়াং আৰু ফ্ৰেছ হৈ থাকে। ৰিস্কটো বহুতেই আছে, য়াং মানুহক ল'লে কিমান ডাঙৰ ৰিস্ক হয়, বাট ইউ কেচ দেম য়াং এণ্ড মেক দেম গ্ৰ', দেট ইজ লাইফ, ইট ইজ অলৱেজ ৰাইট। চ' সেইকাৰণে মই ভাবোঁ যে মই কালিও কৈছিলোঁ আছাম ট্ৰিবিউনত ক'ৰবাত যে কেচ দেম য়াং এণ্ড মেক দেম গ্ৰ'। চ' আই থিংক ইট ইজ ইম্পৰ্টেণ্ট টু ন' দেট to support young people is always good in every generation. And young people will make it younger, old people will make it older. But when you recruit young people and talk to young people, you yourself become young, na? And the young people become old. They want to say that we are talking to old people. Ulta to hoy no, etu noy je khali mane boyokhosth manu je young hoy jabo. যোনবোৰ মানে য়াং মানুহ আছে তেওঁলোকে মানে ভাবিব যে মই ডাঙৰ মানুহৰ লগত মানে বয়সস্থ মানুহৰ লগত কথা পাতিছোঁ, মোৰো এজটো বাঢ়ি যায়, সেই দুইটা এভাৰেজটো বাঢ়ি যায়। সেইকাৰণে মই ভাবোঁ যে য়াং অল্ড মিলাই পেলাই বস্তুটো মানে কৰিব লাগে। লাইক ইউ আৰ য়াং, আই এম অল্ড, বাট দেন আই হোপ আই এম মেকিং ইউ ফিল অল্ডাৰ। স্যাৰ, গতিকে এই কথাখিনি খুব ধুনীয়াকৈ আপুনি ক'লে যে কিয় আমি য়াং টেলেণ্টৰ ওপৰত ইনভেষ্ট কৰিব লাগে বা তেখেতসকলৰ লগত আগবাঢ়িব লাগে। কিন্তু দেখা যায় শেহতীয়া যিটো অকশ্যন হৈছে, মেগা অকশ্যনৰ কথা যদি আমি কওঁ, তাত বহুত কেইজন ভাল টেলেণ্টক কিন্তু আপোনালোকেও হেৰুৱাবলগীয়া হ'ল। গতিকে এজ এ মেনেজমেণ্ট পাৰ্চপেক্টিভৰ পৰা যদি আমি চাওঁ, সেইটো আপোনালোকৰ বাবে সেই ডিচিজন লোৱাটো, সেই চিটুৱেশ্যনটো হেণ্ডেল কৰাটো কিমান বেছি টাফ হয়? It's a very difficult decision and it's an emotional decision. জৰ্জ বাটলাৰ আমি এৰি দিছোঁ,
সেই মানে তেওঁক এৰিব খোজাই নাছিলোঁ আমি কিন্তু এনেকুৱা হৈ গ'ল পৰিস্থিতিটো বিডিঙৰ এমাউণ্টৰ তেওঁৰ ফিউচাৰটো চাই পেলাই আমাৰ ফিউচাৰটো চাই এৰিব লগা হ'ল কিন্তু ইটছ আ ভেৰি ডিফিকাল্ট ডিচিশ্যন এণ্ড ভেৰি ইম'চনেল ইট ইজ ট্ৰু অফ অশ্বিন ইট ইজ ট্ৰু অফ চেহেল ইট ইজ ট্ৰু অফ ট্ৰেণ্ট বল্ট we love our players when they are with us and when they are not with us. I'm in touch with most of the players, so which is a good thing even if they leave us. We develop a human bondage with people. After all, etu to khali games or kotha noy na. Eta manur har jitor majot amar to friendship era develop hoy. Aru he har jitor majot harat besi aru besi bonding to bare. Ekane amar etu era to noy khub difficult decision. और হয়তো নেৰিলে সেই ইয়াং ইনফিউজন নহয় যোনটো IPL চিষ্টেমটো হৈছে এভৰি 3 ইয়াৰ্ছ এই কাৰণে যাতে ইয়াং প্লেয়াৰ আহে মানে গোটেইটো মানে তেনেকৈ ডেভেলপ কৰা হৈছে হয় আৰু দেখা যায় যে অসমৰ গৌৰৱ তথা ৰিয়ান পৰাগৰ ক্ষেত্ৰত যদি কথা কওঁ তেখেতৰ কষ্টটো নিহিত হৈ আছে ৰিয়ান পৰাগৰ পৰা ৰিয়ান পৰাগৰ যিটো যাত্ৰা তেখেতৰ কিন্তু তাত আপোনাৰ বহুত বেছি কণ্ট্ৰিবিউশ্যন দেখা যায় সকলোৱে সেই কথা ধৰক কয় যে আপুনি বহুত বেছি তেখেতক হেল্প কৰি আহিছে বা ছাপোৰ্ট কৰি আহিছে গতিকে এটা শেহতীয়াকৈ দেখা গ'ল তেখেতক টেম্পৰেৰীকে কেপ্টেইন বনাইছে খুব এটা আৰ্লি এজত তেখেতে সেয়া হয়তো পাবলৈ সক্ষম হৈছে আপুনি ভাবেনে যে নিয়াৰ ফিউচাৰত অতি সোনকালে আমি তেখেতক ৰাজস্থান ৰয়েলছৰ কেপ্টেইন হিচাপে পাৰ্মানেণ্ট কেপ্টেইন হিচাপে আমি তেওঁক দেখা পাম কেপ্টেইনচি ডিচিশ্যনটো মই নকৰোঁ আমাৰ মেনেজমেণ্টে নকৰে এইটো কেপ্টেইনচি ডিচিশ্যনটো ৰাহুল দ্ৰাবিড় আৰু সাংগাকাৰাই কৰে আমাৰ ক্ৰিকেটিং টিম আছে ক্ৰিকেটিং মানুহে চাই জুবিন বাৰুচা আছে এওঁলোকে তিনিটাই মিলি পেলাই কেপ্টেইনচি ডিচিশ্যনটো কৰে সেইকাৰণে ৰিয়ান টেম্পৰেৰী বুলি নহয় হি ইজ আ ফুল কেপ্টেইন নাও he has to deliver what he has to deliver but he'll learn a lot with these two people and with Sanju who's sitting on the bench for the time being but not really a bench he's a sub player janake kali Rohit Sharma even in the Mumbai team he was on the bench so a bostu nohoy je he is not permanent he's currently the permanent captain but it is for 3 matches will he be the captain again that is for the coaches to decide I'm sure he'll be, but his judgment is not because whether he's captain now or not captain later. We are trying to see that he gets trained. Moi je Riyanok help korilu ei kotha to mane khub kom hosa kane eta manu school teacher e first ahibo pare কিন্তু he manu to no porile first ahibo noare to he first to nije korise he nije kosto kori hi Riyane আগবাঢ়ি আহিছে সেইকাৰণে মোৰ ক্ৰেডিট এইটোত একোৱে নাই মানে 100% ক্ৰেডিট ৰিয়ানক দিব লাগিব আৰু আমি মানে গৌৰৱ কৰিব লাগে যে অসমৰ পৰা হৈছে বা ইয়াত হৈছে বা ইণ্টাৰনেশ্যনেল মানুহৰ মাজত কি যে ভাল কৰি আছে সেইটোৱে গৌৰৱ কৰিব লাগে কিন্তু ৰিয়ান বুলি নহয় এটা টিমে এটা মানুহ মানে প্ৰেজ কৰি লাভ নাই 1983 ইণ্ডিয়া বিজয় হৈছিলে সেইটোৱে দ্যাট ৱাজ দ্য জাৰ্নি অফ ইণ্ডিয়াজ এচেণ্ডেঞ্চি ইনটু ক্ৰিকেট 1983 কেপ্টেইন এজন আছিলে কপিল দেৱ কিন্তু 1983 সবে কয় ইণ্ডিয়াই জিকিছে না কপিল দেৱে জিকা বুলি নকয় সেইকাৰণে মই এইটোৱে ৰিকুৱেষ্ট কৰিছোঁ সবকে ৰিয়ান জিকা নাই আমাৰ অসম জিকিছে ক্ৰিকেট জিকিছে ইণ্ডিয়া জিকিছে সেইকাৰণে সেই বস্তুটো ক'ব লাগে আমি যে ইনক্লুচিভ ছ'চাইটি ইনক্লুচিভ মানুহ কৰি পেলাই আমি যে ক্ৰিকেট কৰিব পাৰিছোঁ বা সবকে চান্স দিছোঁ এইটোৱে আমাৰ ক্ৰিকেটৰ গৌৰৱৰ কথা হয় কিন্তু এই ক্ষেত্ৰত মই আপোনাক এটা প্ৰশ্ন ধৰক সুধিব বিচাৰোঁ যেতিয়া আপুনি প্ৰথমে ৰিয়ান পৰাগক দেখিছিল ধৰক তেখেতে যেতিয়া খেলি থকা দেখিছিল হয়তো তেখেতৰ পটেনচিয়েলটো আপুনি সেই প্ৰথম যিটো আপোনাৰ ইম্প্ৰেশ্যন আছিল তেতিয়া আপুনি দেখা পাইছিল যে এই যুৱকজন বহুত দূৰ আগুৱাই যাব পাৰিব আমাৰ ক্ৰিকেটৰ চিষ্টেমত বেলেগে চাই সেইটো জুবিন বাৰুচা আৰু ৰাহুল দ্ৰাবিড় আৰু দুজন সাংগাকাৰা তেওঁলোকে এই পটেনচিয়েলটো তেওঁ দেখিছিলে প্ৰেক্টিচ কৰোঁতে আৰু ক'লে যে ই ক্ৰিকেটাৰটো বহুত চান্স আছে ই বহুত আগবাঢ়িব তাৰপিছত ফাৰ্ষ্ট মেটচত দেখাৰ পাছত বহুত ক্ৰিকেটাৰে কোৱা হ'ল চ' আমি এইটোত নাই এইটো আমাৰ মানে চাইণ্টিফিক টিম আছে যোনে মানে এইটো কৰিছে এইটো যেনিবা গাড়ীখন এই গাড়ীখনৰ ইঞ্জিনটো ভাল কৰিবলৈ এইটো কোনোবাই মই ড্ৰাইভাৰ বুলি বা মালিক হৈ পেলাই ক্ৰেডিট ল'ব নোৱাৰোঁ নহয় এইটো বেলেগে কৰিছে নহয় এইটো মানে মানুহটোক সুধিব লাগিব যে কোনে ইঞ্জিনটো টিউন কৰে সেই ইঞ্জিনটো টিউন কৰা মানুহটো বেলেগ কিন্তু কোনেও তাৰ নাম নাজানে আচলতে ৰাহুল দ্ৰাবিড়ে ইয়াক মানে আইডেণ্টিফাই কৰিছে আৰু তেওঁক মানে জুবিন বাৰুচা
তেওঁলোকে মানে ক্ৰেডিটটো পাব লাগে আৰু নিজৰ ওপৰতো ক্ৰেডিট নিজে নেখেলিলে এইটোতো নাপায় এইটোতো ইণ্টাৰনেশ্যনেল বস্তু এইটোতো মোৰ ঘৰৰ বস্তু নহয় তেওঁলোকৰো ঘৰৰ বস্তু নহয় so he has done well and I think that's why he is identified হয় তেখেতে নিজৰ প্ৰথমখন খেলতে নিজৰ সেই যিটো দক্ষতা সেইটো দেখুৱাবলৈ আচলতে সক্ষম হৈছিল যাৰ বাবে হয়তো সকলোৱে তাৰ পাছত তেওঁক সাপোৰ্ট কৰি আহিছে বা তেখেতক তেওঁৰ যিখিনি পটেনশিয়াল সেইখিনি আৰু ইনহেন্স কৰি আহিছে বা সহায় কৰি আহিছে ঠিকই কথা কৈছে যোনজন মানুহ পটেনশিয়াল থাকে তেওঁ এনহেন্স কেনেকৈ কৰে তেওঁ বলিঙত তেওঁ ফিল্ডিঙত আৰু তেওঁ বেটিঙত হি ইজ এ অলৰাউণ্ডাৰ মানুহ পাবলৈ খুব কম সেইকাৰণে অলৰাউণ্ডাৰ হিচাপে তেওঁক মানে জনা হৈছে বেটিং বলিং নহয় হি ইজ এ অলৰাউণ্ডাৰ কেচো ভাল লয় মানে ফিল্ডিঙো ভাল কৰে বলিঙো কৰে আৰু বেটিং অলৰাউণ্ডাৰ্ছ আৰ ইন ডিমাণ্ড ক্ৰিকেটত এইটো অসমত বা নৰ্থ ইষ্টত কৰিব হ'লে অলৰাউণ্ডাৰটো প্ৰমোট কৰিব লাগে হয় স্যাৰ ৰাজস্থান ৰয়েলছৰ কথা যদি মই কওঁ ধৰক প্ৰথমটো IPL ট্ৰফিয়ে তেখেতসকলে আপোনালোকে জিকিবলৈ সক্ষম হৈছিল তাৰ পাছত এটা খুব ধৰক ৰোলাৰ কোষ্টাৰ এটা জাৰ্নি আপোনালোকৰ আছিল আপুনি যেহেতু কৈছে সেইখিনি সন্দৰ্ভত কিন্তু দেখা যায় 2022 ৰ পৰা পুনৰ আকৌ ৰাজস্থান ৰয়েলছে নিজৰ ভাল পাৰফৰ্মেন্স দিবলৈ সক্ষম হৈ আহিছে আৰু ভাল এটা ধুনীয়াকৈ তেওঁলোকে খেলা আমি দেখিবলৈ পাওঁ গতিকে এই ক্ষেত্ৰত আপুনি সম্পূৰ্ণ ক্ৰেডিটটো কাক দিব বিচাৰে ক্ৰেডিটটো প্লেয়াৰবোৰকে দিব লাগিব নহয় প্লেয়াৰেটো কৰি পেলাই আমাক মানে ক্ৰেডিট আনে আমি কাপটো জিকিবলৈ মালিকো যাব নোৱাৰে ইনভেষ্টাৰো জিকিব নোৱাৰে কোচো জিকিব নোৱাৰে বহুতখিনি প্লেয়াৰৰ ওপৰত কিন্তু তাৰ ছাপৰ্টাৰ ষ্টাফটো যোনবাই বলিং কোচ বেটিং কোচ ফিল্ডিং কোচ সেই তেওঁলোকক দিব লাগিব নহয় আৰু যোনজনে ক্ৰিকেট ডাইৰেক্টৰ সেইকাৰণে মানে মিলি পেলাই এটা স্কুলত যদি গোটেই ক্লাছটোৱে নহয় 90% পায় টিচাৰক দিব লাগিব কিন্তু সেই ক্লাছটোৱে মানে ক্ৰেডিটটো ল'ব নহয় উঠি পেলাই যে আমি 90% পাইছো কিন্তু এইটো টিচাৰৰ ক্ৰেডিট কিন্তু সেই মানুহটো নহ'লেতো টিচাৰৰ ক্ৰেডিট দি লাভ নাই সেইকাৰণে ইটছ এ কম্বিনেশ্যন আপুনি ধৰক অসমৰ উদ্যোগিক ক্ষেত্ৰখনৰ সৈতে বা অৰ্থনৈতিক ক্ষেত্ৰখনৰ সৈতে আগৰ পৰা জড়িত হৈ আছে বহু বছৰ আপোনাৰ অভিজ্ঞতা আছে কিন্তু আমি যদি ক্ৰীড়াৰ ছেক্টৰটো চাওঁ বা স্পৰ্টছ ছেক্টৰটো চাওঁ তাত আমি দেখা যায় যে আগতে যিটো ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপমেণ্ট নাছিলে সেইটো লাহে লাহে ইনফ্ৰাষ্ট্ৰাকচাৰ ডেভেলপ হ'ল তাৰ পাছত অসমতো IPL বা অন্যান্য খেলসমূহ পাতিবলৈ আমি সক্ষম হৈছোঁ গতিকে সেই কেনেকুৱা ধৰণৰ এটা ট্ৰানজিশ্যন আপুনি দেখা পাইছে আপোনাৰ জাৰ্নিটোত অসমৰ এই ক্ৰীড়া মই অসমত সৰুৰে পৰা ইনভলভ আছোঁ মই যদিও বাহিৰ দেশত আছিলোঁ এতিয়াও বাহিৰ দেশত থাকোঁ কিন্তু অসমৰ জাৰ্নিটো নহয় ইণ্ডিয়া জাৰ্নিৰ নিচিনা 1947ৰ পৰা এতিয়া বাঢ়ি গৈছে কিছুমান বস্তু এতিয়া ৰাইপ হৈছে কৰিবলৈ অসমৰ উদ্যোগৰ ইনপুট আগতো আছিলে অসমত স্পৰ্টছটো আমাৰতো এই ষ্টেডিয়ামবোৰ যে বনাইছিলে সৰু সজাই সেইটোতো আগত আছিলে এইটো আজিৰ নহয় মানুহে এইটো বুজি নাপায় যে এটা সৰুকে চবে এখন দেশৰ জাৰ্নি এটা আছে সেই জাৰ্নিটোত চবে মানে কণ্ট্ৰিবিউট কৰিছে হয়তো সেইটো সময়ত এইটো ডাঙৰ নাছিলে এইটো এতিয়া ডাঙৰ হৈছে টিভি আৰু ডিজিটেল মিডিয়ামে পপুলাৰাইজ কৰাৰ কাৰণে এই ডিমাণ্ডবোৰ আৰু বেছি হ'ল সেইকাৰণে এই ডিমাণ্ডটো ফুলফিল কৰিবলৈ বেছি সুবিধা তাৰ উপৰি যদি ডাইনামিক লিডাৰশ্বিপ থাকে সেইটো ফুলফিল কৰিবলৈ য'ত ষ্টেটৰ কাম হয় ষ্টেটে সেইটো লগাই পেলাই সেই ডাইনামিক কামটো কৰিবলৈ চেষ্টা কৰে আচলতে এডভান্টেজ আছামৰ 1.0 আগত যোনটো এডভান্টেজ আছাম 1.0 -1.0 আছিলে সেই তেতিয়া এইটো মিষ্টাৰ টাটা আহিছিলে হোটেল মানে ভিভান্তা তেওঁ লে কৰিলে তাৰ আগত জিঞ্জাৰ তাৰ আগত হেৰি টিছ তাৰ আগত হেৰি কি কয় IIIT আৰু বহুতখিনি মানে ইনচেন্টিভ দিছিলে হেৰি ৰাউটা হস্পিটেল মানে বহুতখিনি মানে কৰিছিলে সেইটো এডভান্টেজ 1ৰ আগতে তাৰপিছত এডভান্টেজ 1 আহিলে তাতো বহুত হ'ল মানে আমাৰ তেতিয়া যি লিডাৰশ্বিপ আছিলে তেওঁ কৰিছিলে তৰুণ গগৈৰ সময়ত যোনটো কৰিব লগা আছে সেইটো কৰিলে তাৰপিছত নেক্সট এজনে আহিলে এতিয়া যোনজন আহিছে তেওঁ মানে এই যে ফ্ৰুটবোৰ পাইছে নহয় বেছৰ মানে বহুতখিনি বেয়া বহুতখিনি ভাল সেই দুইটা মিলাই পেলাই তেওঁৰ এতিয়া মানে হেৰিটো পাইছে বেনিফিটটো আৰু সেই বেনিফিটটো তেওঁ বুলি নহয় এইটো মানুহে পাইছে এতিয়া মোক কোনোবাই ক'লেতো আপুনিতো কংগ্ৰেছত আছিলে তাৰপিছত এই হেৰি বিজেপি মই কৈছোঁ নাই মই কংগ্ৰেছত নহয় মই বিজেপিত মই অসম দেশখন মোৰ পলিটিকেল পাৰ্টি মই অসমৰ কাৰণে ভোট দিওঁ মই অসমৰ কাৰণে ভোট লওঁ আৰু মই অসমৰ কাৰণে যি কৰিব লাগে কৰিম যোনে পাৰ্টি নাথাকক কাৰণ আমাৰ ছিষ্টেমটো হৈছে পাৰ্টি হিচাপে গভৰ্ণমেণ্ট চলাব
মই যদি বাহিৰৰ পৰা গভৰ্ণমেণ্টক হেল্প কৰিব পাৰোঁ মই কৰিম হয় আৰু এই ক্ষেত্ৰত দেখা গৈছে আপুনি বহুখিনি অসমৰ অৰ্থনীতিলৈ বহুখিনি আপোনাৰ অৱদান আছে আৰু আপুনি ধৰক বাহিৰৰ যিসকল উদ্যোগপতি হয় আপুনি কৈছে আদানী আম্বানীৰ কথা তেখেতসকলক আপুনি অসমলৈ আনিছিল তেখেতসকলক পৰিচয় কৰাই দিছে অসমৰ অৰ্থনীতিটোৰ সৈতে এতিয়া ৰিচেণ্টলি এডভান্টেজ অসমো হৈ গ'ল তাৰ সৈতেও আপুনি জড়িত হৈ আছে গতিকে আপুনি কি ভাবে যে এই যিটো পদক্ষেপ চৰকাৰে এতিয়া লৈছে ধৰক এডভান্টেজ অসম কিন্তু কিমান ফলপ্ৰসূ হয় মই ভাবিছোঁ যে বহুতখিনি হ'ব বহুতখিনি মানুহে কৈছে মানে ইংৰাজীত কথা আছে নে সেয়াৰ্ছ এণ্ড ইয়ে সেয়াৰ্ছ নে সেয়াৰ্ছে কয় নহ'ব ইয়ে সেয়াৰ্ছে কয় হ'ব এটা কথা সঁচা যে 500,000 লাখ ক্ৰ'জৰ যোনটো বিজনেছ সেইটোতো মিছা হ'ব নোৱাৰে কাৰণে $3.5 billion টাটাই কৈছে আৰু $3.5 billion কৰিব সেইটোতো অলৰেডি 60,000 তাৰ ওপৰত এনচিলাৰী ইণ্ডাষ্ট্ৰিজ আদানী আম্বানীৰ কথা মই পাছত পাতিম কিন্তু গভৰ্ণমেণ্ট অফ ইণ্ডিয়াই দেখোন 200,000 প্ৰমিছ কৰিছে ৰেলৱেজ এই হেৰি শ্বিপিং তাৰপিছত এই কি কয় ফাৰ্টিলাইজাৰ মানে 5টা প্লান্ট তেওঁলোকে 200,000 কৰিছে 200,000 প্লাছ এই টাটাৰ লগালেতো 260,000 হ'লেই আৰু আম্বানী আদানী অলৰেডি তেওঁলোকে ডেটা চেণ্টাৰ লৈ পেলাই বা HDFC সেইবোৰ বস্তু অলৰেডি আৰম্ভ হ'ল মিনিমামটো 400,000 হ'বই লাগে কেতিয়া হ'ব সেইটো পাছৰ কথা কিন্তু পাছৰ মানে বেছি পাছত গ'লে বস্তুটো নহ'ব পাৰে এইটো সঁচা টি ইণ্ডাষ্ট্ৰি আৰু অইল ইণ্ডাষ্ট্ৰিৰ পাছত এইটোৱে ডাঙৰ মুভমেণ্ট হৈছে বস্তু কৰিবলৈ কিন্তু এইটো আগৰ যোনটো বেছ আছে নহয় সেই বেছৰ ওপৰত আৰু ভাল কৰি পেলাই এইটো হৈছে এই ডাইনামিজমটো নিশ্চয় ক্ৰেডিট দিব লাগিব চিফ মিনিষ্টাৰক মানে তেওঁ কৰিছে ৰাস্তা কৰিছে দলং কৰিছে কেনেকৈ কৰিছে এইটো তেওঁৰ কথা কিন্তু বস্তুটো মানুহে দেখা পাইছে ফিল কৰিছে টাচ কৰিছে তো মানুহে পাৰ্টি বুলি নহয় অসমৰ উন্নতি হৈছে নহয় আৰু তেওঁ লিডাৰশ্বিপ যদি অসমৰ উন্নতি নহ'লে তেওঁকে বদনাম ক'লে হয় উন্নতি হৈছে তেওঁকে ক্ৰেডিট দিব লাগিব নহয় হয় নিশ্চয় সো অসমৰ ডেভেলপমেণ্টৰ কথা যদি আমি কওঁ টুৰিজিম সেক্টৰটো বহুত বেছি ইম্পৰ্টেণ্ট হয় আৰু আপুনি দেখা যায় যে নেচাৰ টুৰিজিমৰ সৈতে আপুনি বহুত সংলগ্ন হৈ আছে গতিকে ইন দ্য নিয়াৰ ফিউচাৰ আপুনি কি ভাবে যে অসমত কোনটো সেক্টৰে ধৰক মেডিকেল হওক বা ৰিলিজিয়ন হওক বা নেচাৰ কোনটো সেক্টৰে বেছি টুৰিজিম হয়তো আকৰ্ষিত কৰিব পাৰে এইটো ফৰকাষ্ট কৰা ডিফিকাল্ট কাৰণে কি হিচাপে মানে মানুহে জাজ কৰিব ভাল কৰিছে নে বেয়া কৰিছে সেই অংকটো কি হয় খালি টাৰ্ণঅভাৰেদি হয় নে মানুহৰ এমপ্লয়মেণ্টেদি হয় নে মানুহ অহালৈ হয় মই ভাবোঁ অৰ্থনীতি আৰু প্ৰকৃতিটো একেলগে কৰিব লাগে অৰ্থনীতি আৰু প্ৰকৃতি হয়তো হেল্থ ছেক্টৰত হয়তো মানে আমাৰ টুৰিজম ছেক্টৰত হয়তো আমাৰ ইণ্ডাষ্ট্ৰি ছেক্টৰত এতিয়া যোনটো আমি হেৰি IT হেৰি কৰি আছোঁ যোনটো ছেমি কণ্ডাক্টৰ তাৰ নামটো হৈছে ফেক্টৰী ইন আ ফৰেষ্ট আমি তাৰ মাজতে একদম মানে যোনটো মডেল আছে নহয় আমি মানে উই কেন শ্ব' ইউ ফেক্টৰী ইন আ ফৰেষ্ট গোটেইটো ফৰেষ্ট হ'ব পানী হ'ব আৰু বটুটো ফৰেষ্ট হ'ব কাৰণে উইদাউট এনভাইৰনমেণ্ট দেৰ ইজ ন' ইণ্ডাষ্ট্ৰি এই হস্পিটেলবোৰো টাটাৰ লগত আমি 17টা হস্পিটেল কৰি আছিলোঁ কিন্তু গভৰ্ণমেণ্ট অফ আছাম এ মেইন ড্ৰাইভাৰ এই কেঞ্চাৰ হস্পিটেল সেই তাতো আমি মানে খুব জোৰ দি আছোঁ যাতে পানী ৱেষ্ট আৰু হেৰি এই কি কয় গ্ৰীনাৰী যাতে বস্তুটো বেলেঞ্চ হয় চ' অৰ্থনীতি আৰু মানে ইকনমিক্সটো একেলগে কৰাটো ইম্পৰ্টেণ্ট কোনটো ডাঙৰ হ'ব নাজানো কিন্তু এডুকেশ্যন হেল্থ কেয়াৰ টুৰিজম এই তিনিটাত খুব ইম্পৰ্টেণ্ট অসমে যাতে প্লেন ৱাইজ কৰে এতিয়া কাজিৰঙাত ইমানখিনি হোটেল খুলি দিছে কাজিৰঙাই বেয়া হৈ যাব ন কাজিৰঙাৰ যোনটো মানুহে মানে আশ্ৰয় বুলি ভাবিছিলে প্ৰকৃতিৰ আশ্ৰয় সেইটো বস্তুটো নাইকিয়া হৈ যাব ন ইমান হোটেল খুলিলে ভাল মানুহ বেয়া মানুহ চবেই খুলি আছে তাত ধাবা আৰু বাঢ়ি গৈছে দোকান বাঢ়ি গৈছে এই যিমানবোৰ চিপছ টিপছ আছে চবৰে বস্তু বাহিৰত পেলাইছে যোনটো কাৰণে মানুহ গৈছে সেইটো কাৰণে মানুহ নোযোৱা হ'ব পাছত এই বস্তুটো ষ্ট্ৰিক্টলি কৰিব লাগে তাতো নহয় মানসতো পবিতৰাটো চবতে খালি ব্লাইণ্ড এক্সপেনশ্যন কৰি আমাৰ ডেভেলপমেণ্টৰ মানে হৈছে বিল্ডিং এক্সপেনশ্যন সেইটো নহয় আমি মানে খুব ভাবি চিন্তি এই বস্তুটো মানে উলিয়াব লাগে যিমানে পাৰোঁ প্ৰকৃতিৰ লগত নকৰিলে বস্তুটো আমাৰ নিজৰ ধ্বংস হৈ যাব
স্যাৰ আপুনি হোটেল মেনেজমেণ্টৰ সৈতেও জড়িত আছিলে প্ৰথমখন ৰেজৰ্ট মই যিমানটো জানো সেইটো অসমত হয়তো আপুনি প্ৰতিষ্ঠা কৰিছিল গতিকে আপুনি যেটো এই কথা কৈছে কাজিৰঙাৰ কথা কৈছে মই ইয়াতে সুধিব বিচাৰো প্ৰকৃতিৰ সৈতে জীয়াই থকাটো আপুনি বহুত ইম্পৰ্টেন্ট বুলি কৈছে এতিয়া কিন্তু দেখা যায় যে এনিমেল কৰিডৰৰ তাতে এতিয়া বহুতখিনি ৰেজৰ্ট আছে বা কাজিৰঙাৰ বিভিন্ন ঠাইত এতিয়া অলিয়ে গলিয়ে ৰেজৰ্ট হোৱা দেখা গৈছে গতিকে সেই ক্ষেত্ৰত আপুনি কি ভাবে কেনেকুৱা ধৰণৰ পদক্ষেপ ল'ব লাগে যিসকলে ধৰক খুলিব বিচাৰিছে তাতে ৰেজৰ্ট বা এই ক্ষেত্ৰখনত জনসাধাৰণ কেনেকুৱা ধৰণে সজাগ হোৱাটো প্ৰয়োজন বুলি ভাবে মানে ৰিজৰ্টক দুখ দি লাভ নাই আচলতে হৈছে কাজিৰঙাত 1905ত এটা সেন্সাছত কৈছিলে তাত 4খন গাঁও আছিলে আৰু 600টা মানুহ আছিলে 1920ত হাতীকলি টি এষ্টেট খুলিলে আৰু মই বোকাখাট ডিফ্লু আৰু এই বুঢ়াপাহাৰ এইবোৰৰ কথা কোৱা নাই এতিয়াতো অলৰেডি সেই বাগানখনতেতো 10,000 মানুহ কহাৰা টাউন চাউন বাদ দিয়ে মানুহ যিমান আহে সিমানে প্ৰেছাৰ পৰিব তাৰ ওপৰত ৰিজৰ্ট আহিছে কেইখন ৰিজৰ্ট আছে 10খন এটা ৰিজৰ্টত 50 ৰুম আছে কোনো 150 ৰুমৰ হোটেল নাই 50 ৰুম 500টা মানুহ কাম কৰে তাত এটা ৰুমতকে এটা মানুহ কৰি 500 into 10 5,000 এই যে মানুহবোৰ আছে নহয় ৰাস্তাত মানে গাড়ী ৰিপেয়াৰ শ্বপ অমুক তমুক সেইবোৰ টোটেল কৰিলে দেখোন বহুত বেছি মানুহে আচলতে নেভাবে সেই ৰিজৰ্টটো মানে আমি ক্লাছ কনচিয়াছটো ৰিজৰ্ট মানে পইচা দিয়া ৰিজৰ্ট মানে ধনী মানুহ ৰিজৰ্ট মানে সেই তেনেকুৱা মানুহ কিন্তু এই বস্তুটো মাল্টিপ্লাই ক'ত কৰিছে ৰিজৰ্ট মানে পাৰ্কত এতিয়া পাৰ্কত যোৱা গাড়ী আমি যেতিয়া ৱাইল্ড গ্ৰাছ কৰিছিলোঁ তেতিয়া গাড়ী এখন আমিয়ে দিছিলোঁ টুৰিজমৰ কাৰণে নহ'লে হেৰি ফৰেষ্টৰ জীপ দুখন আমি জিপচি আনিছিলোঁ 1989ত যেতিয়া আৰম্ভ কৰি 85ত ৱাইল্ড গ্ৰাছ কৰিছোঁ তেতিয়া মানে গাড়ীয়ে নাছিলে পাবলৈ এতিয়া অভাৰ 890 কাৰ্ছ আছে 890 কাৰ্ছে তাত কিমান চাউণ্ড কৰে কিমান পলিউশ্যন কৰে মেইন পাৰ্কত গৈ বেয়া মই কাৰো এমপ্লয়মেণ্ট ল'ব বিচৰা নাই চবে এমপ্লয়মেণ্ট কৰিব লাগে কিন্তু কিছুমান ৰুল বানিব লাগিব যে সেই ৰুলটো আমি গভৰ্ণমেণ্টে স্পন্সৰ কৰিব লাগিব কাৰণে চবৰ কাৰণে ভাল কাৰণে এতিয়া মানুহ এটা জিপচি চলাই আছে তাৰ গোটেই ফেমিলিটো ডিপেণ্ডেণ্ট আমি কম জিপচি নালাগে সেইটো নহয় আমি যেতিয়া আৰম্ভ কৰিছিলোঁ আমিতো লিমিট কৰিব লাগিছিলে এতিয়া 800ৰ পৰা 2000 হ'লে লিমিটেশ্যন নৰ্মে নাই দেখোন সেইকাৰণে সেই হোটেলবোৰ তেনেকৈ খুলি আছে হোটেল কাজিৰঙাৰ মাজতে দেখোন হোটেল খুলি দিছে নিজৰ পলিটিকেল ষ্টাফত মানে যোনটো আমাৰ অগৰাতলিৰ ফালে আৰু তাৰ ওচৰতে ইমান হোটেল খুলি আছে তো এই বস্তুটো আমি নিজে ৰুলটো বনাই পেলাই নিজে ৰুলটো ভাঙি আছো নহয় আৰু এই যে গাড়ী চাৰি চলাটো এইটো আমি নিজে কৰা নাই যোনবোৰ মানুহে নাজানে এই বস্তুটো এনিবডি কেন আনচাৰ দিছ কুৱেশ্যন বাট এই কুৱেশ্যনটো নজনাকে হোটেলটো বেয়া হোটেলটো ভাল সব বস্তুটো ইকোসিস্টেমটো আমি ক্যালকুলেট নকৰাকে বস্তুটো কৰি আছো হয় স্যাৰ আপুনি এগৰাকী উদ্যোগপতিৰ লগতে আপুনি কিন্তু খুব প্ৰকৃতি প্ৰেমী হয় আজি আপোনাৰ ঘৰত আহি আমি হেতু বস্তু অনুভৱটো কৰিছোৱে বাৰু সেইখিনি বস্তু কিন্তু তাৰ লগতে মই সুধিব বিচাৰো ধৰক আপুনি নেচাৰ বেস লাইভলিহুডৰ কথা আপুনি কয় বা আপোনাৰ এটা নতুন আপুনি এটা টাৰ্ম ইন্ট্ৰোডিউস কৰি দিছে নেচাৰ এণ্ড ইকনমিক্স হয়তো দুইটা সংযুক্ত কৰি পিনে আৰু আপুনি বালিপাৰা ফাউণ্ডেশ্যন 2007ত হয়তো আৰম্ভ কৰিছিল গতিকে সেই বিষয়ে অকমান জানিব বিচাৰিম কিদৰে আপুনি সেই বালিপাৰা ফাউণ্ডেশ্যনৰ কনসেপ্টটো আপোনাৰ মনলৈ আহিল কিদৰে আৰম্ভ কৰিলে মানে নেচাৰনমিক্সটো হৈছে নেচাৰ আৰু ইকনমিক্স তাৰমানে মানে আমি যোনটো কৈছোঁ হেৰি এই কি কয় প্ৰকৃতি আৰু অৰ্থনীতি প্ৰকৃতি আৰু অৰ্থনীতিটো বেলেঞ্চ কৰিবলৈ কাৰণে প্ৰকৃতি নহ'লেতো লাইফে নাই দেখোন কিয় এই কেমেৰা এই গাড়ী এই হেৰি টেবল এই ৱায়াৰ ইলেক্ট্ৰিচিটি কাপোৰ আমাৰ মানে জীৱনটোৱে দেখোন প্ৰকৃতি মানুহেতো এইটো পাহৰি যায় কয় যে এইটো নহয় এইটো ইকনমিক্স ক'ৰ পৰা হ'ল সব বস্তু মানে ইকনমিক্সৰ পৰা মানে ইকলজিৰ পৰা কনভাৰ্ট কৰিছে তেলৰ পৰা প্লাষ্টিকৰ পৰা বেলেগ কম্পিউটাৰ কীবৰ্ড ৱায়াৰ সব বস্তু নেচাৰৰ মানুহে পাহৰি যায় এই নেচাৰটো আমি যদি ডিষ্ট্ৰয় কৰোঁ চবেই ডিষ্ট্ৰয় হ'ব অৰ্থনীতি আৰু প্ৰকৃতিটো একেলগে মিলোৱাৰ কাৰণে মই নেচাৰনমিক্সটো আৰম্ভ কৰিলোঁ সেইকাৰণে কাজিৰঙাৰ ফাৰ্ষ্ট বুক এইটো আমি মানে তেতিয়া ফৰেষ্ট মিনিষ্টাৰ তৰুণ গগৈ আৰু হেৰি কি কয় প্ৰদ্যুৎ আছিলে তেওঁলোকে মানে লঞ্চ কৰিছিলে উই কল্ড ইট কাজিৰঙা ইনহেৰিটেন্স কিয় আৱাৰ ইনহেৰিটেন্স ইজ নেচাৰ
কাজিৰঙাখন আমাৰ ইনহেৰিটেড আমিতো সেইটো পাইছোঁ আমি যদি ডিষ্ট্ৰয় কৰিব খোজো যেনেকৈ এই ঘৰটো পালোঁ আমি বন্ধও কৰিব পাৰোঁ নতুনো বনাব পাৰোঁ ইচ্ছা এই কাজিৰঙাখন কি কৰোঁ বা প্ৰকৃতিৰ লগত কি কৰোঁ এইটো আমাৰ লিডাৰশ্বিপৰ ওপৰত কিন্তু মানুহে সেইটো বিশ্বাস কৰিব লাগিব নহয় আমাৰ গাঁৱৰ পৰিৱেশটো চবেই বিচাৰে এতিয়া আমি টাউনত থাকিব বিচাৰ কাৰণে অপশ্যন আছে কিন্তু গাঁৱত গ'লে কয় কিমান ভাল লাগিলে সেইদিনা গ'লোঁ মই আইতাৰ তাত বা খুৰাৰ তাত এতিয়াও ঘৰটো ভালকৈ ৰাখিছে এতিয়াও মানে তাত তামোল বাৰী আছে তোমাৰ এতিয়া নাহৰকটীয়াত গ'লে সেই নদীখন তাততো কিমান মানুহে পিকনিক খায় মইতো দিল্লী ঘাট হয় নহয় মই সেই তাত মানে কেইবাবাৰো গৈ আপষ্ট্ৰীম গৈছোঁ একেবাৰে সেই তাত মানে মটৰ বোট লৈ পেলাই একদম আপষ্ট্ৰীম গৈছোঁ সেই দিল্লী ঘাটৰ পাহাৰ চাহাৰবোৰ কেনেকুৱা নাইকিয়া হৈ গৈছে কিমান প্লাষ্টিক আছে সেই বস্তুটো আমিয়ে বেয়া কৰিছোঁ পিকনিকে খাব নোৱাৰি দেখোন তাত সেই বস্তুটো মই মানে নাহৰকটীয়া এখন সৰু টাউন থাকোঁতে গৈছিলোঁ তেতিয়া একোৱেই নাছিলে মানে আছিলে ভাল মানুহ প্ৰাণ জীৱ মানুহৰ মানে হাঁহি মানুহৰ মানে দেখাত মানে কাপোৰ কিমান ধুনীয়া আছিলে নাহৰকটীয়া নামৰূপ এই নামৰূপটো পাছতে হৈছে ফাৰ্টিলাইজাৰ্ছ ফেক্টৰী খোলাৰ পাছত অইল ইণ্ডাষ্ট্ৰী অহাৰ পাছত কিন্তু সেই বস্তুবোৰ আমি যদি নিজে নাইকিয়া কৰোঁ আৰু মানে কেইবছৰ পাছত সেইটো নাইকিয়া হৈ যাব সেইকাৰণে আমি ভালকৈ মিলি জুলি চলিব লাগে সেইকাৰণে নেচাৰনমিক্স কৰিছোঁ আৰু সেইকাৰণে এই বস্তুটো ইকনমি ইজ ইকলজি বুলি আমি প্ৰগ্ৰাম চলাওঁ আমি বহুতখিনি কাম কৰিছোঁ কিন্তু আমাৰ প্ৰথম কামটো হৈছিলে টু লঞ্চ দ্য ফাৰ্ষ্ট বুক অন কাজিৰঙাৰ ওপৰত তাৰ আগত কোনেও কিতাপে লেখা নাই মানে ইয়াৰ এতিয়া বহুত হৈ গৈছে আই এম ভেৰি প্ৰাউড দেট আই এম ওৱান অফ দ্য পিপল হু হেল্পড ইট ফাৰ্ষ্ট I had a lot of opposition to do the book. For people who are naysayers, everything in the world is bad, they are only right. Hey, tenekwa manu asile. Tothapi mane I overcame all of that. Prime Minister Manmohan Singh launched it in his house, and then we launched it with the other two people that I'm saying. So I think every generation is good of politicians, of people. Next generation ahibo aru bhal hobo. Next generation ahise aru bhal hobo. Life is like that. We should bhalole goi thakibo lage, beale noy. হয় খুব ধুনীয়াকৈ আচলতে কথাখিনি আপুনি ক'লে আৰু খুব এটা ভাল পদক্ষেপ এয়া বুলি ক'ব লাগিব আমি যেটো আপুনি নতুনকৈ এটা টাৰ্ম ইন্ট্ৰোডিউস কৰি দিছে নেচাৰৰ লগতে আমাৰ ইন্ডাষ্ট্ৰিও লাগিব কিন্তু প্ৰকৃতিকো আমি সংৰক্ষণ কৰি যাব লাগিব দুটামান সৰু প্ৰশ্ন আপোনাৰ বাবে প্ৰথমে মই সুধিব বিচাৰো ধৰক এগৰাকী সফল উদ্যোগপতি হ'বলে বা ব্যৱসায়ী হ'বলে কি পইণ্ট কি হয় ধৰক তাৰ মেইন মূল মন্ত্ৰ বুলি ক'লে কি হ'ব মই ইয়াত বহি পেলাই প্ৰফেসৰৰ কাম নকৰোঁ যে কি মানে এডভাইস হয় না হ'ব মই ৰাজনীতি হৈ পেলাই কি কৰিব লাগে মই সেইটো মোৰ কাম নহয় নাইডাৰ এম আই ইলেক্টেড নৰ এম আই নমিনেটেড মই ভাবোঁ যে মানুহ এজন হেপী হ'বলৈ কি কৰিব লাগে মানুহ এজন ছাকচেছফুলটো কেনেকৈ কৰোঁ মানুহ হেপী হ'লেই ছাকচেছফুল নহয় মানে good life is good food, good life is good exercise, good life is lot of good music, good life is laughter. এই বস্তুটো কৰিবলৈ হলে কি লাগে ফোকাস honesty and friendship এই তিনটা অন্য একো নালাগে এই তিনটা থাকিলে সবতে সাকসেস তেতিয়া হ্যাপিনেস হ'ব হ্যাপিনেস হলে উদ্যোগ হলে হ্যাপিনেস উদ্যোগ হ'ব হয় স্যার জীবনত কেতিয়াবা আপোনাকটো আমি এগৰাকী সফল উদ্যোগপতি হিচাপে দেখি আহিছো কিন্তু কেতিয়াবা এনেকুৱা হৈছে নে ধৰক আপুনিও বিফলতাৰ সন্মুখীন হৈছে যদি হৈছে তেন্তে মানে হেতু কেনেদৰে আপুনি হ্যান্ডেল কৰিছিলে সেই সময়খিনি বহুতবাৰ হৈছে হেতু কৰিবলৈ মোক মানে এবছৰ লাগিব ক'বলৈ মোৰ ফেইলিয়াৰ বেছি সাকসেছতকৈ বহুতখিনি ফেইলিয়াৰ হৈছে মই প্ৰথমে যেতিয়া ওয়াইল্ড গ্ৰাছ কৰোঁ মইতো মানে সপোন লৈ পেলাই কিবা বেলেগ হ'ব বুলি ভাবিলোঁ কিন্তু মোৰ পাৰ্টনাৰৰ লগত যোনখিনি কথা হ'ল তেওঁৱে মানে বেলেগ কৰিবলৈ ল'লে হয়তো বেলেগ হৈছে আৰু হয়তো সাকসেছফুল হৈছে কিন্তু মোৰ মতন হেতু নাছিলে হেতু ফাৰ্ষ্ট ফেইলিয়াৰ জীৱনত বিজনেছত সেকেন্ড ফেইলিয়াৰ হৈছে মই যেতিয়া মানে কাম কৰিছিলোঁ সিগাৰেট বেপাৰী হিচাপে সিগাৰেট মেনেজাৰ হিচাপে মই ভাবোঁ তাতো বহুতখিনি ফেইলিয়াৰ হ'ল কাৰণ তাত আমাৰ আসাম এজিটেশ্যন হৈছিলে আৰু তেতিয়া মই আসামৰ ইনচাৰ্জ মোৰ লাকে তেনেকুৱা বাহিৰত গৈ পেলাই মোক আসাম দি দিলে 85ত এইটো আৰম্ভ হোৱাৰ আগতে মই 79ৰ পৰা আসাম তাৰপিছত কলিকতা তাৰপিছত ৰিজনেল মেনেজাৰ তাৰপিছত মানে এই গোটেইটো ইনচাৰ্জ তাত বহুতখিনি আমাৰ লছ হ'ল মানে এই হেৰি কৰোঁতে সেই লছটো আৰু ৰিকভাৰ কৰিবলৈ হোৱা নাই
মোৰ বিজনেছ যোনটো ভাইজাগত আছিলে সেইটো বন্ধ কৰিব লগা হ'ল মই এতিয়া অলপ আগতে কৈছিলোঁ 500 মানুহ সেই বিজনেছ মডেলটোৱে বদলি হৈ গ'ল তাতে ফেইল হ'ল আমাৰ ৰাজস্থান ৰয়েলছৰ দুবাৰ আমাৰ মানে কেঞ্চেল হৈছে এইটো অভাৰকাম কৰিবলৈ গোটেইকেইটা পেচেঞ্চ লাগে আৰু ছাপৰ্ট লাগে মোৰ শ্বেয়াৰ হোল্ডাৰে ছাপৰ্ট কৰিলে মোক যোনে মানুহে ইনভেষ্ট কৰিলে মোৰ লগত তেওঁ ছাপৰ্ট কৰিলে ষ্টেক হোল্ডাৰে ছাপৰ্ট কৰিলে মানুহ য'ত ওচৰত ছাপৰ্ট আৰু বন্ধুত্ব খুব ইম্পৰ্টেণ্ট মানে ছাকচেছ হ'বলৈ ফেইলিয়ৰৰ পৰা গতিকে ছাৰ হয় এইখিনি কথা আপোনাৰ পৰা জানিব পাৰি খুব বেছি ভাল লাগিলে আৰু আপোনাক বহুত বেছি ধন্যবাদ আপুনি এই সময়খিনি আমাক আজি দিলে আহি শেষৰ পৰ্যায়ত আহি উপনীত হৈছোহি আৰু শেষত মই আপোনাৰ পৰা জানিব বিচাৰোঁ ধৰক অসমৰ যিটো ইণ্ডাষ্ট্ৰীৰ ক্ষেত্ৰখন সেইটো অনাগত দিনত কেনেকুৱা ধৰণৰ পটেঞ্চিয়েল তাত আছে আৰু অসমৰ যিসকল যুৱক বা ইউথৰ কথা আমি কওঁ তেওঁলোকে কিদৰে এই ক্ষেত্ৰত তেওঁলোকক আমি পৰিৱৰ্তন কৰিব পাৰোঁ কাৰণ দেখা যায় যে প্ৰায় চৰকাৰী চাকৰিৰ পাছত ধৰক সকলোৱে দৌৰি থাকে কিন্তু চৰকাৰী চাকৰিয়ে হয়তো সকলো নহয় কাৰণ আপুনি এজন উদাহৰণ তাৰ যে এগৰাকী বিজনেছমেন হয় বা এগৰাকী উদ্যোগপতি হয় বা এণ্টাৰপ্ৰেনাৰ হয় কিদৰে ছাকচেছ পাব পাৰি গতিকে এই ক্ষেত্ৰত কেনেধৰণৰ আপুনি এডভাইচ দিব বিচাৰিব আমাৰ ইউথক মই ভাবোঁ যে এতিয়া ছেমি কণ্ডাক্টৰ হৈছে তাৰতো ট্ৰেইনিং কিছুমান টেকনিকেল ট্ৰেইনিং লাগে তাৰ কাৰণে আমি যদি স্কুল কলেজ বনাওঁ ট্ৰেইনিঙৰ কাৰণে আৰু সেইটো বনাই আছোঁ 50,000 মানুহৰ কাৰণে ট্ৰেইনিঙৰ আমি মানে লৈছোঁ কি কয় ইনিচিয়েটিভ সেই ইনিচিয়েটিভটো লৈ পেলাই আমি যাতে 50,000 মানুহ ট্ৰেইন কৰোঁ মই ভাবোঁ 5 বছৰত 1 to 2 million people will be trained in technology, catering and environment. এই মানে গছ গজোৱাটো মানুহে বুজি পোৱা নাই কিমান ইয়াত লাভ আছে কাৰণে যদি এইটো কৰি পেলাই পাল্প কৰি পেলাই উডেন বৰ্ড কৰোঁ গছ নালাগে বেম্বু দি হ'ব পাৰে মই ভাবোঁ এই তিনিটা ছেক্টৰত বহুত হ'ব ইয়াৰ ছাপৰ্ট ছেক্টৰটো হৈছে হেল্থ কেয়াৰ আৰু এই কি কয় এডুকেশ্যন এই দুটা ছেক্টৰতে কলেজবোৰ পঢ়াবলৈ মানুহ লাগিব চ' দিজ 3 sectors will totally take over any job requirements that will be there for the next 10 to 15 years in Assam. So the seed of the job is industry. But which came first? First training or the industry? That's a difficult question. But এই বস্তুটো মই ভাবোঁ যে ইণ্ডাষ্ট্ৰিটো আহিলে বাহিৰৰ পৰা মানুহ প্ৰথমে আহিলে তাৰপিছত ইয়াৰ পৰা মানুহ আহিব যেনিবা টি গাৰ্ডেনৰ তেনেকুৱাই হ'ল অইল ছেক্টৰৰো তেনেকুৱা হ'ল তাৰপিছত আমাৰ ইঞ্জিনিয়াৰিং হ'ল এই বস্তুটো ইণ্ডাষ্ট্ৰি আহিলে আমাৰ মানে এমপ্লয়মেণ্ট আৰু ফিউচাৰটো আৰু ভাল দেখা যাব হয় বহুত বেছি ধন্যবাদ স্যাৰ আজি আপুনি আমাক সময় দিয়াৰ বাবে আৰু খুব ধুনীয়াকৈ আচলতে কথাখিনি আপুনি ক'লে আৰু মই আশাবাদী যে আমাৰ দৰ্শকসকল নিশ্চয় ইনস্পায়াৰ হৈছে আপোনাৰ বিষয়ে বহুখিনি কথা আজি গম পালোঁ পুনৰবাৰ আপোনাক ধন্যবাদ আজি আমাৰ এই অনুষ্ঠানটিৰ বাবে সময় উলিয়াই দিয়াৰ বাবে থেংক ইউ ছ' মাছ লাভলি ইণ্টাৰভিউ lovely person taking an interview look forward to seeing you again thank you so much sir আশা কৰিছো আজিৰ পডকাষ্টৰ খণ্ডটি চাই আপোনালোকে ভাল পালে বহুখিনি কথা আজি পাতিলো ৰঞ্জিত বৰঠাকুৰ ডাঙৰীয়াৰ সৈতে আৰু বহুখিনি নজনা কথা জানিবলৈও চেষ্টা কৰিলো আৰু আপোনালোকেও নিশ্চয় ভাল পাইছে বুলি আশা কৰিছো আৰু যদি ভাল পাইছে তেন্তে ভিডিঅটো লাইক কমেন্ট এণ্ড শ্বেয়াৰ কৰিবলৈ নাপাহৰিব লগতে আমাৰ পডকাষ্টৰ খণ্ডটি আপোনালোকে স্পটিফাই এমাজন মিউজিক আৰু ইণ্টাৰনেট ৰেডিঅ'টো শুনিব পাৰিব আজিলৈ এটা বিদায় মাগিছো পুনৰ লগ পাম এটি নতুন পডকাষ্টৰ খণ্ডত Proud to be local.